অন্য এটা গুরুত্বপূর্ণ খবর লো স্টুডিওত মই প্রণব জ্যোতি বৰুৱা। পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য। দেশখনত দেখা দিয়া তীব্র অর্থনৈতিক সংকটৰ বাবে এটা চৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পেট্রোল আৰু ডিজেলৰ মূল্য বৃদ্ধি কৰিবলৈ। প্রধানমন্ত্রীর নির্দেশ মর্মে বিত্তমন্ত্রীয়ে কথা ঘোষণা কৰিছে যে দেশত পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য। সবিশেষ এই মুহূর্তত জনাই আছো এটা গুরুত্বপূর্ণ খবর, এটা বিশেষ খবর এই মুহূর্তত জনাই আছো। পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য। চৰকাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পেট্রোল আৰু ডিজেলৰ মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে, এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিশেষ খবৰ এই মুহূৰ্তত জনাই আছো। 35 টকা মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে, এটা 35 টকাকৈ পেট্রোলত মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। প্ৰধানমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে বিত্তমন্ত্ৰীয়ে এই সন্দৰ্ভত টুইট কৰি মূল্য নিৰ্ধাৰণ কৰিছে। প্ৰধানমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে বিত্তমন্ত্ৰীয়ে টুইট কৰি মূল্য নিৰ্ধাৰণ কৰিছে আৰু পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য, এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিশেষ খবৰ এই মুহূৰ্তত জনাই আছো দৰ্শকসকলক। পুনৰ বৃদ্ধি পাব এতিয়া পেট্রোল আৰু ডিজেলৰ মূল্য, 35 টকা পৰ্যন্ত মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। দেশত পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য। দেখা দিয়া তীব্র আর্থিক সংকটৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। প্ৰধানমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে বিত্তমন্ত্ৰীয়ে এতিয়া টুইট কৰি এই কথা ঘোষণা কৰিছে, তেওঁ পেট্রোল আৰু ডিজেলৰ মূল্য নিৰ্ধাৰণ কৰিছে। দেশত এতিয়া 35 টকা পৰ্যন্ত পুনৰ বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ মূল্য। দেশত দেখা দিয়া তীব্র আর্থিক সংকটৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যেনেদৰে দেশত তীব্র আর্থিক সংকটে দেখা দিছে, সেই আর্থিক সংকটে দেখা দিয়ার পাছতে এটা পুনর্বার সরকার সিদ্ধান্ত গ্রহণ করেছে পেট্রোল আর ডিজেলর মূল্য বৃদ্ধি করবল। আর প্রধানমন্ত্রীর নির্দেশ মর্মে এটা বিত্তমন্ত্রীয়ে টুইট করে এই কথা ঘোষণা করেছে, মূল্য নির্ধারণ করেছে, টুইট করে মূল্য নির্ধারণ করেছে বিত্তমন্ত্রীয়ে। প্রধানমন্ত্রীর নির্দেশত এটা মূল্য নির্ধারণ করেছে আর 35 টকা মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে। প্রতি লিটার পেট্রোল আর ডিজেলত 35 টকাকৈ মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে সরকারে। গুরুত্বপূর্ণ খবর এই মুহূর্তে জানাই আছো পেট্রোল আর ডিজেলের মূল্য বৃদ্ধি হবে। সমান্তরালভাবে কেরাসিনেরও মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে, কেরাসিন তেলেরও মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে পেট্রোল আর ডিজেলের সমান্তরালকৈ কেরাসিনেরও মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে সরকার। 35 টকা পর্যন্ত মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে সরকারে। প্রধানমন্ত্রীর নির্দেশ মর্মে বিত্তমন্ত্রী এই কথা ঘোষণা করেছে, টুইট করে এই কথা ঘোষণা করেছে, মূল্য নির্ধারণ করেছে বিত্তমন্ত্রী। প্রধানমন্ত্রীর নির্দেশতে মূল্য নির্ধারণ করেছে, 35 টকা পর্যন্ত মূল্য বৃদ্ধি হ'ব পেট্রোল আৰু ডিজেলৰ। প্ৰতি লিটাৰ ডিজেল আৰু পেট্রোলৰ সমান্তৰালকৈ প্ৰতি লিটাৰ কেৰাচিনৰ মূল্য 18 টকাকৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছে, এই সিদ্ধান্ত লৈছে পাকিস্তান চৰকাৰে। পাকিস্তান চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত যে দেশত পাকিস্তানৰ যেনেদৰে তীব্ৰ আৰ্থিক সংকটে দেখা দিছে, সেই আৰ্থিক সংকটে এতিয়া ৰোধ কৰিবৰ কাৰণে, আৰ্থিক সংকটৰ পৰা ৰক্ষা পাবৰ কাৰণে এতিয়া পাকিস্তান চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে পেট্রোল আৰু ডিজেলৰ মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। পেট্রোল আর ডিজেলত 35 টকাকৈ প্রতি লিটার পেট্রোল আর ডিজেলের 35 টকাকৈ মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করার সমান্তরালকৈ 18 টকাকৈ প্রতি লিটার কেরাসিনের মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে সরকারে। পাকিস্তানত যেদরে এটা আর্থিক তীব্র আর্থিক সংকটে দেখা দিছে, পাকিস্তানের এটা বয় বস্তুর যে আকাশলঙ্গী মূল্য বৃদ্ধি হয়েছে তার প্রতি এটা কোঙা হয়ে পড়েছে সাধারণ জনতা। পাকিস্তানের সাধারণ জনতা এটা কোঙা হয়ে পড়েছে, যেদরে মূল্য বৃদ্ধি হয়েছে সেই মূল্য বৃদ্ধির বাবে এটা সাধারণ জনতা কোঙা হয়ে পড়েছে। যে পাকিস্তানের পেট্রোল মূল্য প্রতি লিটার পেট্রোল মূল্য 250 টকা পর্যন্ত হয়েছে, ভয়ঙ্কর আর্থিক সংকটে দেখা দিছে, ভয়াবহ আর্থিক সংকটে দেখা দিছে পাকিস্তানত। প্রতি লিটার পেট্রোলের মূল্য এটা পাকিস্তানত 250 টকা বৃদ্ধি পালে। আর হাই স্পিড ডিজেলর প্রতি লিটার 262.80 টকাল বৃদ্ধি পাইছে হাই স্পিড ডিজেল। সেই হাই স্পিড ডিজেলর বর্ধিত মূল্য হয়েছে, মূল্য বৃদ্ধি পাইছে, 262 টকা পর্যন্ত বৃদ্ধি হয়েছে হাই স্পিড ডিজেলর মূল্য। আর লাইট ডিজেলর মূল্য 181 টকা প্রতি লিটারত, আর কেরাসিনের মূল্য 189 টকা প্রতি লিটারত। ভয়ঙ্কর আর্থিক সংকটে দেখা দিছে পাকিস্তানত, আর পাকিস্তানের ভয়ঙ্কর আর্থিক সংকটে দেখা দিয়ার কারণে এতিয়া পাকিস্তান সরকারে সিদ্ধান্ত গ্রহণ করেছে যে পেট্রোলজাত সামগ্রীর মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে। পাকিস্তানত বিগত বহুত মাহ ধরে এতিয়া তীব্র আর্থিক সংকটে দেখা দিয়েছে, খাদ্য সামগ্রীর মূল্য বৃদ্ধি হয়েছে অভাবনীয় হারত, খাদ্য সামগ্রীর মূল্য বৃদ্ধি হয়েছে পাকিস্তানত। এটা কোঙা হয়ে পড়েছে সাধারণ জনতা, যেদরে এটা পাকিস্তানত বয় বস্তুর যে মূল্য বৃদ্ধি হয়েছে, খাদ্য সামগ্রীর যেদরে মূল্য বৃদ্ধি হয়েছে, যার পরিপ্রেক্ষিতে এটা সাধারণ জনতা কোঙা হয়ে পড়েছে। পুনর্বার পেট্রোলজাত সামগ্রীর মূল্য বৃদ্ধি করার সিদ্ধান্ত গ্রহণ করেছে
তীব্র আর্থিক সংকটত পরিছে পাকিস্তান তার পাছত ভারতৰ অছ তেওঁলোকে খৈমান হৈছিলে বিগত কেদিন কিছুদিনৰ পূৰ্বে ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী পাকিস্তান প্ৰধানমন্ত্ৰীয়ে পত্ৰ প্ৰেৰণ কৰিছে শান্তি আলোচনাৰ কাৰণে পাকিস্তান ভাৰতৰ সৈতে শান্তি আলোচনাৰ কাৰণে তেওঁলোকে পত্ৰ প্ৰেৰণ কৰিছিলে যেতিয়া পাকিস্তানে উপলব্ধি কৰিব পাৰিছে যে ভাৰতৰ সৈতে শত্ৰুতা কৰি লাভ নাই ভাৰতৰ লগত মিত্ৰতা কৰাটোৱে তেওঁলোকে উপলব্ধি কৰিছিলে ভাৰতৰ লগত মিত্ৰতা কৰিব লাগিলে উপলব্ধি কৰিছিলে ভাৰত চৰকাৰলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ প্ৰেৰণ কৰিছিলে পাকিস্তানৰ প্ৰধানমন্ত্ৰী পাকিস্তানৰ প্ৰতিদিনে বৃদ্ধি হৈছে পেট্ৰল আৰু ডিজেলৰ পুনৰবাৰ বৃদ্ধি হৈছে পেট্ৰল আৰু ডিজেলৰ মূল্য তীব্ৰ আৰ্থিক সংকটৰ পৰা ৰক্ষা পাবৰ কাৰণে পাকিস্তানৰ এটা পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হৈছে 250 টকা পৰ্যন্ত হৈছে 1 লিটাৰ পেট্ৰলৰ মূল্য পাকিস্তানত আৰু পাকিস্তানৰ বৰ্তমান যি পৰিস্থিতি আছে এই পৰিস্থিতি যদি অব্যাহত থাকে ফেব্ৰুৱাৰী মাহত পুনৰ বৃদ্ধি হ'ব ফেব্ৰুৱাৰীত পুনৰ বৃদ্ধি হ'ব পেট্ৰল আৰু ডিজেলৰ মূল্য 45 টকাৰ পৰা 80 টকা পৰ্যন্ত বৃদ্ধি পাব পাৰে পেট্ৰল আৰু ডিজেলৰ মূল্য পুনৰ ফেব্ৰুৱাৰীত বৰ্তমান পাকিস্তানৰ যি পৰিস্থিতি সৃষ্টি হৈছে সেই পৰিস্থিতি যদি অব্যাহত থাকে সেই পৰিস্থিতি অব্যাহত থাকিলে পাকিস্তানৰ পুনৰ পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাব পাৰে ফেব্ৰুৱাৰী মাহত 45 টকাৰ পৰা 80 টকা পৰ্যন্ত পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাব পাৰে এতিয়া পাকিস্তানত দেখা দিছে তীব্র আর্থিক সংকটে দেখা দিছে পাকিস্তানৰ সেই আর্থিক সংকটৰ পৰা ৰক্ষা পাবৰ কাৰণে পাকিস্তানে এতিয়া পুনৰ পেট্ৰলজাত সামগ্ৰীৰ মূল্য বৃদ্ধি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে প্ৰধানমন্ত্ৰী নিৰ্দেশমৰ্মে বিত্তমন্ত্ৰীয়ে টুইট কৰি এই কথা ঘোষণা কৰিছে যে প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য 35 টকাকৈ বৃদ্ধি হৈছে পেট্ৰল আৰু ডিজেলৰ মূল্য 35 টকাকৈ বৃদ্ধি হোৱাৰ সমান্তৰালকৈ কেৰাচিন তেলৰ মূল্য বৃদ্ধি হৈছে কেৰাচিনৰ প্ৰতি লিটাৰত 18 টকা পৰ্যন্ত বৃদ্ধি হৈছে পাকিস্তানৰ বৰ্তমানৰ যি পৰিস্থিতি সেই পৰিস্থিতি যদি অব্যাহত থাকে অনাগত দিনত তেনে পাকিস্তানৰ পুনৰ বৃদ্ধি হ'ব ফেব্ৰুৱাৰী মাহত পুনৰ পেট্ৰলৰ মূল্য বৃদ্ধি হ'ব ডিজেলৰ মূল্য বৃদ্ধি হ'ব 45ৰ পৰা 80 টকা পৰ্যন্ত বৃদ্ধি হ'ব পেট্ৰল আৰু ডিজেলৰ মূল্য ফেব্ৰুৱাৰী মাহত পাকিস্তানত আৰু এই কথা সদৰি কৰিছে পাকিস্তানৰ বিত্তমন্ত্ৰীয়ে আৰু পাকিস্তানৰ যি মূল্য বৃদ্ধি হৈছে এই মূল্য বৃদ্ধি পাকিস্তানৰ চৰকাৰে সামান্য মূল্য বৃদ্ধি হৈছে বুলিহে তেওঁলোকে মন্তব্য কৰিছে পাকিস্তানৰ প্ৰধানমন্ত্ৰী শোয়বা শরীফৰ নিৰ্দেশমৰ্মে বৃদ্ধি হৈছে পেট্ৰল আৰু ডিজেলৰ মূল্য প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলত 35 টকা পৰ্যন্ত বৃদ্ধি হৈছে খাদ্য সামগ্ৰীৰ অভাৱনীয় হাৰত বৃদ্ধি হৈছে মূল্য প্ৰতিদিনে অভাৱনীয় হাৰত খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে যাৰ পৰিপ্ৰেক্ষিতত পাকিস্তানৰ জনতা এতিয়া সাধাৰণ জনতা কোঙা হৈ পৰিছে পুনৰ এতিয়া সাধাৰণ জনতাৰ ওপৰত পাকিস্তান চৰকাৰে মাধৰ মাৰ সদায় প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলৰ মূল্য 35 টকা পৰ্যন্ত বৃদ্ধি কৰাৰ সমান্তৰালকৈ কেৰাচিন তেলৰ মূল্য বৃদ্ধি কৰিছে 18 টকা পৰ্যন্ত কেৰাচিন তেলৰ মূল্য বৃদ্ধি কৰিছে পাকিস্তান চৰকাৰে আৰু পাকিস্তানৰ যি পৰিস্থিতি বৰ্তমানৰ সেই পৰিস্থিতি যদি অব্যাহত থাকে অনাগত সময়ত পুনৰ পাকিস্তানৰ বৃদ্ধি হ'ব পেট্ৰল আৰু ডিজেলৰ মূল্য ফেব্ৰুৱাৰী মাহত পাকিস্তানত 45ৰ পৰা 80 টকা পৰ্যন্ত বৃদ্ধি পাব পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি হ'ব ফেব্ৰুৱাৰী মাহত 45ৰ পৰা 80 টকা পৰ্যন্ত